ভগবানে উতু লৈ যাব পাৰে দিয়কচোনা এ চাপহা এই আজি কেইদিন মানে আগতে আমাৰ মোমাইদেউ যে মোমাইদেউ এজন আছিল একে আমাক লগ পালে একে যে তপচ তপচ একে গালত চুমা খাই যে আমি কওঁ ইছ মোমাইদেউ চুমা নেখাবচোন আমাৰ এতিয়া লাজ লাগি নহয় আমি এতিয়া ডাঙৰ হ'লো নহয় তেনেকৈ বুলি কওঁ তাৰপিছত মোমাইদেউটো কৰোণা বেমাৰ এটা গ'লগৈ আৰু এতিয়া মোমাইদেউৱে আমাক বেয়া পায় কাৰণে গ'লগৈ নেকি মানুহে কেতিয়াবা ভাল পালেও যাব পাৰে হয়তো নিজে নাযায় ভগৱানে ওতো নিব পাৰে ভাল পোৱা মানুহবোৰক আকৌ এজনে লিখিছে প্ৰেমে বোলে ধনী দেখিয়া নিবিচাৰে ও কৃষ্ণ প্ৰভু আজিকালি ল'ৰা ছোৱালীবিলাকৰ গাত কি লাগিছে বুজিবকে পোনা ও সিহঁতে প্ৰেম কৰিলে যে সেইকাৰণে সিহঁতে ভাত নাখায় কাপোৰ নিপিন্ধে গাড়ীত নুঠে গম পাইছেনে তেনেকুৱাহে লগা হৈছে আজিকালি আৰু আমাৰ আৰু কথা যিবিলাক ল'ৰা ছোৱালীয়ে মোবাইলত এদিন নেট পেক নাথাকিলে চিঞৰ বাখৰ হুলস্থুল কৰি মৰে ভাত পানী নাখায় সেইবিলাক ল'ৰা ছোৱালীয়ে বোলে প্ৰেম কৰে আকৌ প্ৰেমে বোলে একো নিবিচাৰে ধনী দুখীয়া কৃষ্ণই এই কথাটোৰ লগত সিটো কথা খাপ দেখোন একেবাৰে খোৱাব নোৱাৰোঁ মই সেই